বড় বাবুখানে যাই তোর সিপারিশটা বলতে লাগবে। আচ্ছা কে বলবে বলতো? তোর গালটা একদম বিলাহি রকম লাল লাল দেখি। মহিলা সুরক্ষার বাবে ডাব্লিউ এস এ এফ কার্যক্রমে প্রতিখন চাহ বাগিচাতে মহিলা সুরক্ষিত আর সম অধিকার সম্পন্ন চাহ বাগিচা গড়ি তোলার উদ্দেশ্যে কাম করে আহিছে। আর এই কার্যক্রমতে সুস্থ হয়ে থাকাটো আমার দায়িত্ব আর কর্তব্য। কিন্তু তোমালোকে এইটু কোয়া কি ভালে থাকার অর্থ কি? কি কি দরে ভালে থাকা যায়, উপায় কি আছে জানে কোনোবাই? ঐ ঐ ঐ তহনি এপিনে আসুন, এপিনে এইপিনে হৌ আছা দেখিছ ঐ রুমি আর চামেলি দুইজনী বাগানের মাজত হাঁহি খিলখিলাই কোনে কৈ আছে? হ্যাঁ নাচি নাচি যাতে মন নাই করে। হে তোয় কাকে বললি? নাই আমার যদি কামটা বন্ধ করে দিয়ে পেমেন্ট তাই যদি বন্ধ করে দিয়ে এরকম ভয় করলে নাই হব রে। মোর লগত চল আজি। ওকে হে বিনি, হে বড় ভালকে কাম করে দেই তুই। কাম নাই করলে হাজি আর কে দেব? বড় বাবুর কিনে যায় তোর সিফারিশটা বলতে লাগবে। আচ্ছা কে বলবে বলতো? এই তোর গাল দুটা একদম বিলাহি রকম লাল লাল রে। মোর লগত এই লিলিমাই নাই চল। ইন্টারনাল কমিটি উপর রিপোর্ট করাটো জরুরি। আজি নহলে তোর লগত হয়েছে কাইলে মোর লগত হব। হারু কার কার লগত হব ঠিক নাই। চল এরকম তো সমাজত সবাই গম পাই যাব আমার মান সম্মানের কথা আছে রে। এ নাই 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 পুরা ঘটনাটা গোপনে রাখবো আর কাকু বলে না। চল এ পুরা ঘটনাটা ইন্টারনাল কমিটিকে জানাই দেব। কমিটিটা যদি রামায়ক দুঃখী হজায়ও সি কি নিজের দুঃখ মানি লব? এত তো সবে মহিলাকে দুঃখ দিয়ে আমাকে বেয়া বলিব রে। নাই নাই রে নাই বলবে। ওকে ভাল শিক্ষা দেব ইন্টারনাল কমিটিতে গোটেই ঘটনাটা তদন্ত করব আর তদন্ত করকে ওকে ভাল শিক্ষা দেব। চল ওকে শিক্ষা দেব। ভিলে নহয় যদি আপনি ভালদরে জিয়াই থাকিব বিচাৰে তেনে ক্ষেত্রত কর্মক্ষেত্র নিরাপদ আর হিংসামুক্ত হওয়াটো অতিকৈ প্রয়োজনীয়। হয় বাগিচাই আমার গৌরব, বাগিচাই আমার জীবন, সকলো মানুহে মিলিজুলি থকা এটাই চাবিকাঠি, সুরক্ষিত আর সম অধিকার সম্পন্ন চাহ বাগিচা। জিলা সদরের ওয়ান স্টপ সেন্টারতো যোগাযোগ কৰিব পাৰে। জিলা মহিলা সুরক্ষা অধিকারীবোৰ যে তেওঁলোকৰ কামে হল এনেকুৱা ধৰণৰ ঘটনাৰ তদন্ত কৰা আৰু দুখীক শাস্তি প্ৰদান কৰা আৰু বিনামূলীয়া পৰিহাৰ লাভ কৰিবলৈ আছে ডিষ্ট্ৰিক্ট লিগেল সার্ভিস অথৰিটি বা ডালসা। তোরি এক ছোরা চুপকে চুপকে সে প্যার করিলা। হ্যালো হ্যালো কোনে কৈছে? মই কমলে কৈছো। কমল তোমাক মই কৈছিল নহয় মোক ফলো নকৰিবলৈ আৰু তুমি মোৰ ফোন নম্বৰটো কত পালা? ফোন কৰা খানাত আৰু ঠিক খবৰ দিওক ভয় নকৰিব। তুমি যা পানী বটল ল'লো যোৱা। যমুনা মোৰ মোবাইল নম্বৰটো দিয়াচোন তুমি।
মোৰ মোবাইল নম্বৰ মুখস্থ নাই তোমাৰ মুখস্থ আকৌ কিয় সেভ কৰিছ মই চোৱা আইৰ নাই নাই যমুনা চোৱা তোমাৰ নিজৰ মোবাইল নম্বৰটো বাদ দি আন এটা মোবাইল নম্বৰটো আন এটা মোবাইল নম্বৰ মুখস্থ কৰি ৰখাটো বৰ প্ৰয়োজন কিয় ফিলা বিকাশৰ সুযোগ দিয় বাগান আমাৰ গৌৰৱ আহক আমি সকলোৱে মিলি এখন সুৰক্ষিত বাগান গঢ়ি দিওঁ बागीचा हो सूरत सिंह हम सब की यही पुकार बागीचा हो तो बा नमस्कार आप लोग इतना मतलब आपका वक्त जाया करके इधर आके नाटक देख रहे हैं तो मेरा सवाल ये है कि कैसा लगा ये नाटक हम लोग जस्ट चेक कर रहे हैं रिहर्सल कर रहे थे नहीं इन धरणर अनुष्ठान बिल्ला के आमक हजार प्रात बहुत खिनि उपकृत करিবো বিশেষকৈ মই দেখিলোঁ বাগিচা অঞ্চলৰ কথা আপোনালোকে উপস্থাপন কৰিছে তেওঁলোকে ক'বলৈ যিটো যিহেতু মানে সংকোচ কৰে দ্বিধাবোধ কৰে তাৰপৰা বহুত উপকৃত হয় এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আমি সামাজিক মাধ্যমত প্ৰচাৰ কৰাৰ ব্যৱস্থা আপোনালোকে সম্ভৱ কৰিছে প্ৰচাৰ কৰিলে যদি নাই কৰা বহুত উপকৃত হ'ব বুলি মই ভাবোঁ আৰু সেইকাৰণে মই পৰিবাৰকো সোনকালে মাতি পেলাই শেষৰখিনি অংশ তেওঁ চাবলৈ পালে প্ৰথমৰ পৰা চাবলৈ পৰা হ'লে তেওঁলোকো বহুত উপকৃত হ'ল ধন্যবাদ হয় সঁচাই ভাল হৈছে আমি নাটকখন চাই খুবেই ভাল পাইছোঁ কাৰণ এটা ধুনীয়া বাৰ্তা দিছে আমাৰ মানে সমাজলৈ আমি কিছুমান কথা ধৰি লওক মানে ভয় কৰে সকলোৱে ক'বলৈ কিন্তু সকলোৱে ডাঙৰ মানে খুলি ক'ব লাগে কি হৈছে কি নাই গতিকে নাটকখনৰ জৰিয়তে আমাক এটা ধুনীয়া বাৰ্তা দিছে গতিকে আমি সকলোৱে গম পাইছোঁ ভাল লাগিলে চাই বৰ ভাল লাগিলে মানে মিউজিকেল ড্ৰামা নিচিনা অলপ তেনেকুৱা হৈছেগৈ নেকি লাষ্টৰ পিনে যিখিনি তেওঁলোকে বাৰ্তাটো মানে অলপ গানৰ মাধ্যমেৰে লৈ গৈছে আৰু এইটোৱে বহুত ইণ্টাৰেষ্টিং কৰি পেলাব হয়তো নাটক বুলি ক'লে অকণমান চাবলৈ মন নোযোৱা নহয় তাৰমানে আৰু বাৰ্তাটো ক'বই নালাগে যিখিনি মেছেজ তেওঁলোকে দিছে আৰু খুব ভাল হৈছে আৰু ব্লজম এক্সটিকাত কৰাৰ কাৰণে আৰু মই বেছিকৈ মোৰ ব্লজম এক্সটিকাৰ হৈ বেছি আমি গোটেই পৰিয়ালটি খুব ভাল পাইছোঁ আজি ইয়াতে প্ৰেক্টিছ কৰাৰ কাৰণে চ' আজি আহিছিলোঁ আমি ব্লজম এক্সটিকা আজি নহয় মই আগতেও আহিছোঁ বহুত বেছি ভাল লাগে পৰিৱেশটো বহুত বেছি ধুনীয়া আপোনালোকে যদি কেতিয়াও অহা নাই আহিবচোন চাবহি আৰু এটা কথা আমি আহিছিলোঁ আজি কাৰণটো বিশেষ কাৰণটো হৈছে আমি আমাৰ এখন নাটক হৈ আছে তাৰ প্ৰেক্টিছৰ কাৰণে আমি আজি আহিছিলোঁ আৰু এওঁলোকৰ ইমান ধুনীয়া আপ্যায়ন বুলিয়ে ক'ব লাগিব আৰু এওঁলোকে ইমান ধুনীয়াকৈ আমাক সুবিধা দিছে একো আপত্তি কৰা নাই ধুনীয়াকৈ কৰিবলৈ দিছে বহুত বেছি ভাল লাগিলে আৰু ইয়াতে যদি আপোনালোকে কেতিয়াবা আহিছে তেনেহ'লেতো নিশ্চয় জানেই আৰু যদি অহাও নাই এবাৰ আহি চাবহিচোন কিমান মানে ক্রিয়েটিভ মাইণ্ড এটাক লৈ মানে কিমান ক্রিয়েটিভিটি আছে মানে ইয়াত কিমান ক্রিয়েটিভকৈ ভাবিছে যে বাগান এখনৰ মাজত ইমান ধুনীয়া এটা পৰিৱেশ বনাই থৈছে বহুত বেছি ভাল লাগিলে আৰু এটা কথা নকলে মানে ভুল হ'ব আৰু যে এওঁলোকে আমাৰ সুবিধাকণ যে দিছে এওঁলোকে একদম ফ্ৰী দি দিছে যে য'ত হ'লেও যি কৰিব পাৰা আজি মই নাটক কৰি প্ৰেক্টিছ কৰিবলৈ আহি গৈছোঁ ইয়াত অপেনলি দিছে নহ'লেতো আমাৰ মানে প্ৰেক্টিছৰ জেগা এটাও ইমান ধুনীয়াকৈ পাইছোঁ এইটো বহুত ডাঙৰ কথা এইখন যে সুবিধা দিছে আৰু আগলৈও আহিম আগলৈ বাৰে বাৰে আহি আমি এনেকৈ নাটক বাৰে বাৰে কৰি যাম আৰু বিভিন্ন ধৰণৰ অনুষ্ঠান ভাবি থৈছোঁ আৰু আজি ভাবিছোঁ যেতিয়া এইটো সুবিধা দিছে আমিতো সুবিধাটো ল'বই লাগিব চ' আহিম নাটক চাটক কৰিম গান চান গাম মজা কৰিম কেতিয়াবা আপোনালোকেও আহিব ভালকৈ চাবহি আৰু আপোনালোকৰো যদি কেতিয়াবা কিবা অনুষ্ঠানৰ কাৰণে যোগাযোগ কৰিবলৈ হয় এওঁলোকৰ লগত কৰিব পাৰে এওঁলোকে বহুত ধুনীয়াকৈ সুবিধা দিয়ে সঁচাই আজি এই পৰিৱেশত আহি ৰাতিপুৱাৰ পৰা বহুত ভাল লাগিলে চাৰিওফালে সেউজীয়া বহুত ভাল লাগিল আপোনালোকে সকলো আহিব আৰু ইয়াত উপভোগ কৰক যদি কোনোবা অহা নাই আহিবলৈ চেষ্টা কৰক আহক এদিন ইয়ালৈ আহক সকলোৱে মিলি ঘৰৰ পৰিয়ালক সকলোৰে লগত সঁচাই বহুত ভাল লাগিব আহক আপোনালোকে ছাৰ আহিছে ব্লছম এক্সটিকালৈ চ' প্লিজ ছাৰ টেল টেল আছ আৱাৰ ইয়'ৰ এক্সপিৰিয়েঞ্চ ইন ব্লছম এক্সটিকা অ'কে ভেৰি নাইচ প্লেচ একচুৱেলি হম লোক ইয়াৰ পৰা আয়ে থে ডব্লিউ এছ এফ প্ৰগ্ৰাম কা এক থিয়েটৰ ডেভেলপ কৰণে কে লিয়ে তো এই নেচাৰ কে বীচ মে ইতনা আচ্ছা ইতনা সুন্দৰ ইয়াৰ কা যো মাহল হে ৱো মুঝে বহুত হি আচ্ছা লগা কিউকি কোই ভি ক্রিয়েটিভ কাম কৰণে কে লিয়ে এক মাহল হোনা জৰুৰী হে তো ৱো মাহল ইয়াৰ পৰা মুঝে মিলা অৰ ই যো জগা হে ইসকো দেখ কৰ মতলব মেৰে অন্দৰ হো ৰা হে কি এক ইন্টিমেট থিয়েটৰ ইয়া ফিৰ অৰ্গেনিক থিয়েটৰ জেসা এক থিয়েটৰ বনানে কা होप आगे जाके हम लोग ये कर पाएंगे मैं बहुत ही आशा रखता हूँ यहाँ पर करने का
और जो मतलब अगर यहाँ पर घूमने के लिए आएंगे फैमिलीज फ्रेंड बहुत कुछ है यहाँ पर जो वो एक्सप्लोर कर सकते हैं। जैसे कि यहाँ पर मैंने देखा कि एक बोटिंग करने का भी व्यवस्था है और वो ट्री के ऊपर जो छोटा छोटा घर बनाया है। नाइस कंसेप्ट, एक्सेलेंट। तो इसके एम्बियंस के जो जो इसका पूरा एम्बियंस है उस एम्बियंस के बारे में भी ये आपको कैसे पता चला ये ब्लॉसम एक्सोटिका के बारे में? या एक्चुअली मैं जिस ग्रुप के साथ काम कर रहा हूँ डिब्रूगढ़ में वो अखोड़ा नट्ठो गोष्ठी, तो अखोड़ा नट्ठो गोष्ठी में जो हमारा दोस्त हैं प्रदीप्त अशिमदा, तो उन लोगों के साथ बात करके कि सोचा कि यहाँ पर एक हम लोग रिहर्सल कर सकते हैं एक्सप्लोर कर सकते हैं। तो जस्ट तो इसी तरह ब्लॉसम एक्सोटिका के बारे में सर को पता चला। आई होप सर यू हैव एंजॉयड द एंटायर एम्बियंस ऑफ दिस प्लेस। यस यस डेफिनेटली आई एंजॉयड एंड नॉट ओनली मी आवर टीम आल्सो एंजॉयड। या मैडम कावेरी खैकिया, কাবেরী শইকীয়া মেডাম লিডুৰ, আপুনি লিডুৰ নহয়? হয় লিডুৰ। চ' মেডাম জড়িত হৈ আছে আমাৰ এই ডাব্লিউ এছ এ এফৰ হেৰিত। চ' মেডাম এই ব্লছম এক্সটিকাত আহি আপুনি কেনে পালে? আজি প্ৰথমবাৰ আহিছোঁ ব্লছম এক্সটিকা আৰু খুবেই ভাল লাগিলে। এনেকুৱা ৰেয়াৰলি হয় যে আপোনাৰ মানে কিছুমান জেগাত ভাল লাগে, মানে আপোনাৰ কেনেকৈ টাইম গুচি যায় গমেই নাপায়। চ' ইয়াত আহি তেনেকুৱা ফিল হৈছে যে আমি দিনতে অহা, দিনৰ পৰা কেতিয়া দুপৰীয়া হ'ল গমেই নাপালোঁ। তো বহুত মানে কেনেকৈ টাইম পাৰ হৈ গ'ল একদমেই গম নাপালোঁ। আৰু ইয়াৰ আপোনাৰ ফুডটো খুবেই ভাল, খাই ভাল লাগিলে, এনজয় কৰিলোঁ। আৰু মই মোৰ ফ্ৰেণ্ডছক আৰু মোৰ ফেমিলিক ৰেকমেণ্ড কৰিম ইয়াত আহিবলৈ। আৰু থেংক ইউ ফৰ দ্য এক্সপিৰিয়েঞ্চ, আই উইল কাম বেক চুন। থেংক ইউ মেডাম। কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে কি ক'ম? মই ফাৰ্ষ্ট টাইম নহয়, বহুতবাৰ আহিছোঁ, ইয়াৰ নহয় মানে আজিলৈকে 5-6 বাৰ 7 বাৰমান আহিছোঁ নেকি। ভাল লাগে, সদায় ভাল লাগে, নেচাৰৰ লগত কানেকশ্যন আছে। তাৰোপৰি মানে প্লেচটো আহিলে কিবা পিচফুল এটা পাওঁ দেই, ভাল লাগে। সেইটো কাৰণে মই মোৰ ঘৰত যোনে আহক, ব্লকাৰ হওক বা মোৰ ফ্ৰেণ্ড হওক, ইয়ালৈ লৈ আহোঁৱেই। তাৰোপৰি আজিতো গোটেই দিনভৰ ইয়াতে আছে, তো আছোঁ মানে ক্লাছ বুলিয়ে ক'ব লাগিব ন, নাটকৰ প্ৰেক্টিছো আছিলে, প্ৰেক্টিচ অলপ চলপ চাবলৈ পাব, তো ভাল লাগিলে আৰু। তাৰপিছত আপোনালোকেও আহক ইয়ালৈ, বহুত ধুনীয়া হয়। মানে আপোনালোকে যোনে যোনে এইটো দেখিছে এইটো দেখিছে, আৰু নেদেখা সকলো ইয়ালৈ আহক, মানে চাওক ইয়াৰ যোনটো নেচাৰৰ লগত ইমান ধুনীয়া এটা ক্ৰিয়েটিভিটি, যোনটো মানে অকল আপুনি খাবলৈ বা ইয়াত চাবলৈ নহয়, আৰু ইয়াতে ফুল ইমান ধুনীয়া ধুনীয়া মানে বিভিন্ন ধৰণৰ ফুল আছে, নাৰ্চাৰী আছে, আপোনালোকে ঘৰলৈ লৈ যাব পাৰিব। আৰু কি কয়, আজি ভাল লাগিলে আহি এক্সটিকাত? আগতেও আহিছোঁ, মানে আগতে বহুত এনেকৈ সময় দিয়া নাছিলোঁ, আজি যথেষ্ট সময় দিলোঁ। আৰু আমি একচুৱেলি নাটকৰ প্ৰেক্টিচৰ কাৰণেহে আহিছোঁ, আৰু আপোনালোকে ইয়াত ইমান ধুনীয়াকৈ আমাক সহায় কৰিলে, সঁচাকৈ বহুত ভাল লাগিলে। আৰু ইয়াত চাবলগীয়া বস্তু বহুত আছে, আপোনালোকে কেতিয়াবা আহিব বিচাৰিলে ইয়াত অকণমান আজৰি সময় উলিয়াই ইয়ালৈ আহক, ইয়াত অকণমান এইটো মনোময় দৃশ্য উপভোগ কৰক, ভাল লাগিব বহুত। মই বিশ্বকিংকৰ বৰুৱা আৰু মই প্ৰদীপ্ত। আজি বহুদিনৰ মূৰত ব্লুজমলৈ আহিলোঁ, কাৰণ আছিল আমাৰ নাটকৰ ৰিহাৰ্চেল এটা, আমি বাটৰ নাট কৰিবলৈ গৈ আছোঁ, তাৰ বাবে আজি অলপ দীঘলীয়াকৈ ৰিহাৰ্চেল কৰিলোঁ। এই আমাৰ প্ৰপছবোৰ প্ৰপাৰ্টিজ লৈ বৰ দীঘলীয়া সময় এটা ৰিহাৰ্চেল কৰিলোঁ। আৰু দীপদাক বহুত বহুত ধন্যবাদ যে আমাক ইমান ধুনীয়া ঠাইডোখৰ দিলে আৰু ইমান সুবিধা দিলে যে তোমালোকে কৰা বুলি। হয়, খুব ভাল লাগিলে। আৰু আজি মুকলি মূৰীয়াকৈ আমি নাটকখন কৰিব পাৰিলোঁ, যিহেতু আমি প্ৰেক্টিচেই কৰিছোঁ আৰু এটা ব্লকো বনোৱা হৈছে। হয়, আৰু এইটো পৰিৱেশত নাটকৰ ৰিহাৰ্চেল সঁচাকৈ খুব ভাল লগা, মানে ছাৰ ফালে সেউজ পৰিৱেশ এটাত মোৰ আইডিয়াও বেছি আহে। মই মানে মোৰ চোৱা প্ৰদীপ্ত, মোৰ ইমানেই দুৰ্ভাগ্য, মই আজি প্ৰথমবাৰ ইয়ালৈ আহিছোঁ। চোৱাচোন, মই যেতিয়া সোমাইছোঁ প্ৰথম যেতিয়া গেটখনৰ পৰা এণ্টাৰ কৰিছোঁ, মোৰ এনেকুৱা লাগিছিলে ব্লছমখন হোৱা আজি কেইবছৰ, 4-5 বছৰ হৈছে, 2020ৰ পৰা অঁ মানে 2020 চনৰ পৰাহে। তাতকৈ আগতে আছিলে দীপদাৰ, এইবোৰ ব্যৱসায়ৰ পৰাই আছে।
ব্লু জম প্রপার আচ্ছা 20 সনৰ পৰা হৈছে ন লকডাউনৰ সময় লকডাউনৰ সময় পৰা হৈছে ন অ মই মই অলপ মোৰ তেতিয়া লগন কৰিছিল কিন্তু মই এই তথাপি দুবছৰ আঢ়ৈ বছৰে হ'ব এতিয়া কিন্তু মোৰ অহা হোৱা নাছিল কিন্তু আজি যেতিয়া মই গেটখনৰ পৰা এণ্টাৰ কৰিছোঁ মই এনেকুৱা লাগিছে কিয় মই ইমান ডাঙৰ এটা ভুল কিয় কৰি আছিল তাৰপিছত আহি যেতিয়া গোটেই পৰিৱেশটো দেখিলোঁ প্ৰথম তোমালোকে সেই লাইব্ৰেৰীৰ ওচৰত বহি আছিল তাৰ সন্মুখতে সেই তোমাৰ কি তোমাৰ বোটিং কৰিবলৈ যি ঠাই তাতো ইমান ভাল লাগিলে আহি মানে তৃপ্ত হৈ যোৱা বুলি কয় যে তৃপ্ত হৈ গ'লো ধন্যবাদ দীপদা বহুত বহুত ধন্যবাদ অভিষেকলৈ ধন্যবাদ আৰু সকলোকে গোটেই ব্লজমৰ টীমটোলৈ আমাৰ নাট্য দলটিৰ পৰা অশেষ অশেষ ধন্যবাদ আৰু খুব এটা ভাল আইডিয়াও আহিলে মই ক'ব বিচাৰোঁ যে আমি সোনকালেই মানুহ নহয় আমাৰ ডেৰ দুমাহমান লাগিব পাৰে কিন্তু আমি ব্লুজমত এই ব্লুজমৰ বাকৰিত এখন নাটক কৰিম আৰু আপোনাৰ তেতিয়া আপোনালোকক মাতিম আমি আপোনালোক আহিব ব্লুজমৰ বাকৰিত এখন পূৰ্ণাংগ নাট আমি কৰিম কিন্তু হা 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 আৰু ইয়াতে কৰিবলৈ খুবেই ভাল গোটেইখিনি স্পেচটো আছে আমি বাহিৰা স্পেচটো ল'ব পাৰিম পাৰি পাৰি এই গোটেই ব্লুজমতে আমি কৰিম ব্লুজমখনকে আমি ষ্টেজ বনাই লওঁ হয় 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 তো চাওঁ আমাৰ হেৰি আশীৰ্বাদ কৰিব অফিচাৰ জনাব আমালৈ ঠিকে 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 ঠিক আছে দিয়ক থেংক ইউ নমস্কাৰ